কোনোবা এটা পক্ষই স্বাধীনতাৰ কাৰণে সংগ্ৰাম কৰি তেওঁলোকৰ নিজস্ব কৰ্মসূচী থাকিব পাৰে, তেওঁলোকৰ নিজস্ব কৰ্মসূচী লৈছে। আমাৰ কৰ্মসূচী স্পষ্ট, এগ্ৰিকালচাৰ ছেক্টৰ, আমি খেতিপথাৰত আমি সংগ্ৰাম কৰিম। তাত যদি কিবা ভুল হয় সেইদিনা আমাক ক'ব, এইটো আপোনালোকে কৰিলে কি হ'ল, একো নাই। আৰক্ষীয়ে তদন্ত কৰিছে, কাৰোবাক সন্দেহ কৰিছে, কাৰোবাক কিবা কাৰোবাক খোজ কৰিব, কাৰণ এই গোটেই পৰিকল্পনাটো কোনে কৰিছে উলিয়াবৰ কাৰণে আৰক্ষীয়ে চেষ্টা কৰিবই। মোক মাতি ল'ব, কাইলৈ যাম। আমাৰ ল'ৰাখিনি গোটেই আজি 1991 চনৰ পৰা আজি তাৰিখলৈকে যিমানখিনি ল'ৰা চাৰেণ্ডাৰ কৰিলে, আত্মসমৰ্পণ কৰিলে, তাৰ অধিকাংশ ল'ৰাৰ আৰ্থিক অৱস্থা অত্যন্ত শোচনীয়। গতিকে এই ল'ৰাখিনিক কেনেকৈ আমি আত্মনিৰ্ভৰ কৰি পেলাই অসমত এক অৰ্থনৈতিক সংগ্ৰাম আৰম্ভ কৰিব পাৰোঁ, তাৰে আমি এক যাত্ৰা আৰম্ভ কৰিছোঁ। আৰু এই যাত্ৰাৰ ফলস্বৰূপে আমি ইতিমধ্যে ধুবুৰীত এক আদৰ্শ ফাৰ্ম এখন বনাবৰ কাৰণে আমি ইতিমধ্যেই প্ৰচেষ্টা হাতত লৈছোঁ। ধুবুৰী আয়ুক্ত মহোদয়ে আমাক প্ৰায় 354 বিঘা মাটি দিছে। তাত আমি ইতিমধ্যে ফিছাৰী, ছাগলী ফাৰ্ম, কলৰ বাগান, তামোলৰ বাগান ইত্যাদি বনাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু তেনেধৰণে আমি প্ৰতিখন জিলাত একোটা একোটা মডেল প্ৰজেক্ট আৰম্ভ কৰি ল'ৰাখিনিক এগ্ৰিকালচাৰ ছেক্টৰলৈ লৈ যাব বিচাৰিছোঁ। আমি আলফালৈ যাওঁতে আমাক কোনেও কোৱা নাছিলে, আমি নিজৰ ইচ্ছামতে গৈছিলোঁ আৰু তাৰ পৰা ঘূৰিও আহিছোঁ নিজৰ ইচ্ছামতে। গতিকে আমি চৰকাৰক ওচৰত আমি ভিক্ষা নোখোজোঁ যে আমি ঘূৰি আহিলোঁ, আমাক আত্মসংস্থাপনৰ ব্যৱস্থাটো কৰি দিয়ক, সেইটো আমি ভিক্ষা নোখোজোঁ। আমি আমাৰ নিজৰ ক্ষমতাৰ বলেৰে আমি কিমানখিনি কৰিব পাৰোঁ সেইটো কাৰণে ল'ৰাখিনিক উৎসাহিত কৰিছোঁ। আজি যোৰহাট জিলাতো আমি ঠিক তেনেকৈ যোৰহাটৰ আশে পাশে যিবিলাক পৰিত্যক্ত মাটি আছে, চৰকাৰী মাটি বা জলাশয় আছে, এইবিলাক ডিচি মহন্তৰ ওচৰলৈ গৈ পেলাই আবেদন কৰিবলৈ কৈছোঁ আমাৰ ল'ৰাখিনি দিবৰ কাৰণে। আৰু এইখিনি পোৱাৰ পিছত এইবিলাকতো আমি কিছুমান দীৰ্ঘম্যাদী আৰু কিছুমান হ্ৰস্বম্যাদী আমি পৰিকল্পনা আমি আৰম্ভ কৰিম, যাতে আমি ল'ৰাখিনিক সংস্থাপন কৰিব পাৰোঁ। আমি এটা কথা স্পষ্ট যে অৰ্থনৈতিক সংগ্ৰামৰ যোগেদিহে জাতিটোক আমি আগবঢ়াই নিব পাৰিম। যদি অৰ্থনৈতিক সংগ্ৰাম নকৰোঁ তো জাতিটো পংগু হৈ থাকিব। আৰু আমি এই কামবিলাকৰ যোগেদি অসমত এক কৰ্ম সংস্কৃতি গঢ় দিবলৈ বিচাৰিছোঁ। এতিয়া কৰ্ম সংস্কৃতিৰ অভাৱ, আজি আমাৰ ল'ৰাবিলাকে সংগ্ৰাম জন্ম হোৱাৰ পৰা আঁচুৰ পৰা আৰম্ভ কৰি বিভিন্ন সংগঠনত অংশগ্ৰহণ কৰি কেৱল সংগ্ৰাম কৰিবলৈ শিকিলে কিন্তু কৰ্ম কৰিবলৈ নিশিকিলে। আমি সংগ্ৰাম কৰোঁতে আমি কৰ্ম সংস্কৃতিবিহীন এটা যুৱ চাম সৃষ্টি কৰিছোঁ, কৰ্ম সংস্কৃতিবিহীন এটা জাতিলৈ ৰূপান্তৰিত হৈছোঁ, যাৰ ফলত আমাৰ ল'ৰাবিলাকে এতিয়া পাছ কৰি পেলাই কৰ্ণাটকত বেংগালোৰত চকীদাৰ চাকৰি কৰিবলৈ দৌৰ মাৰে। গতিকে আমি আমাৰ ল'ৰাখিনি কৈছোঁ যে তালৈ তাত চকীদাৰ কৰিবলৈ চাকৰি কৰিবলৈ নগৈ আমি আমাৰ মাটিখিনিতে কেনেকৈ অধিক উৎপাদন কৰিব পাৰোঁ তাৰ কাৰণে পৰিকল্পনা কৰিব লাগিব। আজি অত্যন্ত মূল্যৱান কিছুমান খেতি আছে, যেনেকৈ ভেনিলা খেতি। ভেনিলা খেতি, এই আধা বিঘা ভেনিলা খেতি যদি ভালকৈ কৰিব পৰা যায় বছৰেকত 1 কোটি টকা উপাৰ্জন কৰিব পৰা যায়। 1 একৰ যদি মাটিত আমি মেকাডমিয়া খেতি কৰিব পাৰোঁ, 1 একৰ মেকাডমিয়া খেতিত আমি 1.5 কোটি টকা ইনকাম কৰিব পাৰোঁ। 30-40 বিঘা যদি আমি কলৰ বাগান কৰিব পাৰোঁ, তাৰ পৰা আমি 30-40 লাখ টকা ইনকাম কৰিব পাৰোঁ। 20 বিঘা তামোল বাগান যদি কৰিব পাৰোঁ, তাৰ পৰা আমি 30-35 লাখ টকা উপাৰ্জন কৰিব পাৰোঁ। অৰ্থাৎ অসমৰ যিটো আপোনাৰ পৰিৱেশ, অসমৰ যিটো জলবায়ু, সকলো খেতিৰ কাৰণে উপযোগী। গতিকে আমাৰ ল'ৰাখিনিক কৈছোঁ, আহক আমি খেতি কৰোঁ, খেতি কৰি অসমক অৰ্থনৈতিকভাৱে শক্তিশালী কৰোঁ, আমিও আত্মনিৰ্ভৰ হওঁ আৰু নতুন প্ৰজন্মক এক অৰ্থনৈতিক বাট আমি দেখুৱাওঁ। ইতিমধ্যে আমি গোটেই অসমত 10,000ৰো অধিক প্ৰাক্তন আলফা আছে, তাৰে আমি ইতিমধ্যে 3,000ৰ অধিক যুৱকক ঐক্যবদ্ধ কৰি কৃষি কাৰ্যালয় নিবলৈ চেষ্টা কৰিছোঁ। অহা 2-3 বছৰৰ পিছত আমি আশা ৰাখিম সমগ্ৰ 10,000 ল'ৰাকে আমি এখন মঞ্চত থিয় কৰাম, এখন অৰ্থনৈতিক সংগ্ৰাম আৰম্ভ কৰিম আৰু এটা জাতীয় শক্তিলৈ ৰূপান্তৰিত কৰিম, যিটো জাতীয় শক্তিয়ে অসমৰ দুৰ্যোগৰ মুহূৰ্তত জাতিৰ সন্মুখত থিয় হৈ জাতিটো সুৰক্ষিত দিব। এফালে আমি অৰ্থনৈতিক সংগ্ৰাম আৰু আনফালে জাতীয় এক শক্তিৰূপে ৰূপান্তৰিত কৰি জাতিটো সুৰক্ষা দিয়া, এই দুটা কাম কৰিবৰ কাৰণে আমি অগ্ৰসৰ হৈছোঁ। এই ক্ষেত্ৰত আমি আপোনালোকৰ শুভেচ্ছা বিচাৰিছোঁ আৰু অসমীয়া জনগণৰ আমি আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি আমাৰ উদ্দেশ্যত উপনীত হ'ব পাৰোঁ। কোনোবা এটা পক্ষই স্বাধীনতাৰ কাৰণে সংগ্ৰাম কৰি তেওঁলোকৰ নিজস্ব কৰ্মসূচী থাকিব পাৰে, তেওঁলোকৰ নিজস্ব কৰ্মসূচী লৈছে। আমাৰ কৰ্মসূচী স্পষ্ট, এগ্ৰিকালচাৰ ছেক্টৰ, আমি খেতিপথাৰত আমি সংগ্ৰাম কৰিম। তাত যদি কিবা ভুল হয় সেইদিনা আমাক ক'ব, এইটো আপোনালোকে কৰিলে কি হ'ল, সেইটো ক্ষেত্ৰত আমি আপোনালোকক উত্তৰ দিম। আমি কাৰো ক্ষেত্ৰৰ লগত সংঘাত বিচৰা নাই। জাতিটোৱে ইটোৱে সিটোৰ লগত সংঘাত সৃষ্টি কৰি জাতিটো শেষ হৈ গ'ল। ভাতৃঘাটী সংঘাতত দেখিলেই কিমান আমাৰ নিজৰ ক্ষতি হ'ল। গতিকে আমি এতিয়া কাৰো এগেইনষ্টত, কাৰো বিৰুদ্ধত মন্তব্য দিয়াৰ বিপৰীতে সকলোকে কৈছোঁ, সকলো আহক আমি একেলগে আমি এক অৰ্থনৈতিক সংগ্ৰাম আৰম্ভ কৰোঁ। আপোনালোকেও কৈছোঁ, আপোনালোকেও আজি তাৰিখত
কেমেৰাটো লৈ পেলাই সাংবাদিকতা কৰি আছে, কিন্তু আপোনালোকে এদিন সেই পথাৰখনত যাবই লাগিব, কাৰণ জীয়াই থাকিবৰ কাৰণে তাত আমি সংগ্ৰাম কৰিবই লাগিব। গতিকে আমি সকলোৱে কেনেকৈ অৰ্থনৈতিক সংগ্ৰামখনত অগ্ৰসৰ হৈ জাতিটোক শক্তিশালী কৰিব পাৰোঁ আৰু আমাৰ প্ৰয়োজনীয় সকলো বস্তু আমি নিজে কেনেকৈ উৎপাদন কৰিব পাৰোঁ, সেই সংগ্ৰামখনত আমি সকলোৰে সহযোগিতা কামনা কৰিছোঁ। মই 2008 চনত যুদ্ধ বিৰতি ঘোষণা কৰিছোঁ, গতিকে সেইটো সময়ত মই অৱগত নহওঁ। আৰু এতিয়া আমি এটা কথা কৈছোঁ যে সেই আঁচনিবিলাক কি হ'ল কি নহ'ল সেইবিলাক বিচাৰি পেলাই আমি দৌৰ মাৰি থকাতকৈ আমি আজিৰ পৰা যদি আমি কৃষি কাৰ্যত অৱতীৰ্ণ হ'ব পাৰোঁ, আমি আমাৰ ল'ৰাখিনিক স্বাৱলম্বী কৰিব পাৰিম। সেইবিলাকত আমি লাগি থাকিবলৈ বিচৰা নাই, কোনে ক'ত খালে আৰু। গতিকে আমি বিচাৰিছোঁ যে আমাক কোনেও আলফালে লৈ যোৱা নাছিলে, আৰু সেইকাৰণে আমি যেতিয়া ওলাই আহিলোঁ আমি চৰকাৰক ক'ব নোৱাৰোঁ আমি আলফালে গৈছিলোঁ, এতিয়া চাৰেণ্ডাৰ কৰিলোঁ, মোক সংস্থাপন দিয়া, সেইটো কোৱাৰ অধিকাৰ আছে নেকি? মোক চৰকাৰে কৈছিলে নেকি যাবলৈ? নাই কোৱা নহয়, মই নিজৰ কাৰণে গৈছিলোঁ। গতিকে আজি নোৱাৰিলোঁ, গুচি আহিলোঁ, মই সেইকাৰণে চৰকাৰকো দাবী নকৰোঁ মোক সংস্থাপন দিয়ক বুলি। মই মোৰ সংস্থাপন মোৰ খেতি মাটিখিনিৰ পৰা আৰম্ভ কৰিম, যদি আমি এক হওঁ আমি আমাৰ সংস্থাপনৰ বাট আমি নিজে মুকলি কৰিব পাৰিম। একো নাই, আৰক্ষীয়ে তদন্ত কৰিছে, কাৰোবাক সন্দেহ কৰিছে, কাৰোবাক কিবা কাৰোবাক ভোটপোচ কৰিব, কাৰণ এই গোটেই পৰিকল্পনাটো কোনে কৰিছে উলিয়াবৰ কাৰণে আৰক্ষীয়ে চেষ্টা কৰিবই। মোক মাতিলেও মই কাইলৈ যাম, মোৰ পৰাও যদি কিবা তথ্য উলিয়াব পাৰে আজি উলিয়াওক। মই যদি কিবা গতিকে যদি আৰক্ষীয়ে ভাবে জিতেন দত্তও জড়িত হৈ আছে এই ক্ষেত্ৰত, তেতিয়া মোক যি শাস্তি দিবলৈ বিচাৰে শাস্তি মই মোক পাতি ল'ম। কাৰণ এইবিলাক ক্ষেত্ৰত প্ৰশাসনে প্ৰশাসনৰ দায়িত্ব পালন কৰিব, তাত আমি আপত্তি কৰিবলগীয়া একো নাই। কিন্তু প্ৰশাসনক মই লগে লগে সেইদিনাখনে জনাইছোঁ যে আমাৰ কোনো নিৰ্দোষী প্ৰাক্তন আলফাৰ ল'ৰা যাতে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া নহয়, কাৰণ হাৰাশাস্তি হ'বলগীয়া হ'লে সি আকৌ বেলেগ এটা চিন্তা কৰিব, বেলেগ ৰাষ্ট্ৰ বিৰোধী চিন্তা কৰিবলৈ চেষ্টা কৰিব। গতিকে আমাৰ ল'ৰাখিনিক এতিয়া এটা গদ দিবলৈ চেষ্টা কৰিছোঁ, এই ল'ৰাখিনিক যাতে ৰাষ্ট্ৰ বিৰোধী হ'ব পৰাকৈ প্ৰশাসনে হাৰাশাস্তি নকৰে, সেইটো আমাৰ অনুৰোধ জনাইছোঁ। আৰু এনেধৰণৰ কাম কাজত প্ৰশাসনক যিখিনি আমি সহায় কৰিব পাৰোঁ, তাৰমানে মোক মাতিলে, এখেতক মাতিলে, আমি সেইখিনিলৈকে গৈ পেলাই আমাৰ যিখিনি ক'বলগীয়া আছে আমি ক'বৰ কাৰণে প্ৰস্তুত হ'ম।